হ্যাঁ গাইজ, কি খবৰ সবৰ? আশা কৰোঁ ভালে আছে বুলি। অসমৰ নাম্বাৰ ওৱান প্ৰাইভেট জব পৰ্টেললৈ চবকে স্বাগতম কৰিলোঁ। আৰু আজি আমি কিছুমান ভাল ভাল প্ৰাইভেট জব ভেকেঞ্চি অসমৰ ডিছকাছ কৰিম, য'ত কোনো ফিজ দিব নালাগে, কোনো ধৰণৰ কনচালটেঞ্চিয়েশ্যন নোযোৱাকৈ ঘৰত থাকি থাকে আৰামছে আবেদন বা এপ্লাই কৰিব পাৰিব। সময় নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। অনলাইন নিচিনা খালি গুগলত আহি টাইপ কৰি দিলে হ'ল, আমাৰ চেনেলৰ নাম অসম জব ফ্ৰী নেটৱৰ্ক, সেনেকৈ ৱেবছাইটটো আহি যাব, য'ৰ পৰা মই সদায় আপোনাক চাকৰিবোৰ আপডেট দি থাকোঁ। আৰু আপুনি নিজে সেই ৱেবছাইটটো ভিজিট কৰি চাকৰিবোৰ চাব পাৰিব আৰু আবেদন কৰিব পাৰিব। আজি আপোনালোকৰ স্মল ফাইনেন্স বেংকৰ ভেকেঞ্চি আৰু ভালেমান ভেকেঞ্চি আছে। HS পাছ কৰা হ'লে হ'ল আৰু ফ্ৰেছাৰ্ছো পাৰিব, যোনবোৰ আপোনাক কমেণ্ট কৰি থাকে। আৰু ইণ্টাৰভিউ কেতিয়া হ'ব, ক'ত হ'ব, গোটেইখিনি মই জনাই আছোঁ। ভিডিঅ'টো শেষলৈ চাওক যাতে বস্তুখিনি ভালদৰে বুজি পায়। যোৱাকালি যদি ভিডিঅ'টো চোৱা নাই চাব পাৰে, জিঅ' কোম্পানীৰ ভেকেঞ্চি বা জিঅ' ষ্টৰৰ ভেকেঞ্চি চলি আছে। আসাম প্ৰাইভেট জব আগষ্ট মাহৰ ভেকেঞ্চি চলি আছে। বন্ধন বেংকৰ ভেকেঞ্চি, ৰিচিপশ্যনিষ্ট প্ৰাইভেট জব ইন আসাম, তাৰপিছত ডালমিয়া চিমেণ্ট, এক্সিছ বেংকৰ ভেকেঞ্চি, লেটেষ্ট প্ৰাইভেট জব ইন আসাম, অল আসাম প্ৰাইভেট জব ভেকেঞ্চি, চব বহুত ভেকেঞ্চি সদায় আহি থাকে। সেইটো কাৰণে যাতে ভিডিঅ'বোৰ ৰেগুলাৰ চাই, যাতে ৰেগুলাৰ আপডেট ৰেগুলাৰ পাই থাকে। আজি স্মল ফাইনেন্স বেংকৰ ভেকেঞ্চি HS পাছ কৰা হ'লে হ'ল, ফ্ৰেছাৰ্ছ ভেকেঞ্চি ডাইৰেক্ট ইণ্টাৰভিউ হ'ব আৰু এপ্লাই কৰিব পাৰে, তাৰপিছত আপোনালোকৰ ইণ্টাৰভিউত গ'লে হ'ল। চ' ফ্ৰেণ্ড, ভিডিঅ'টো ষ্টাৰ্ট হোৱাৰ আগতে এটা ন'টিফিকেশ্যন দিব খুজিছোঁ। আমাৰ অসম জব ফ্ৰী নেটৱৰ্কৰ ভিডিঅ' চাই যোনে চাকৰি পাইছে বা শ্বৰ্ট লিষ্টেড হৈছে, চবকে অভিনন্দন জনাইছোঁ। বহুদিন কমেণ্টকেইটা পঢ়া নাছিল, আজি পঢ়ি দি আছোঁ দুটামান কমেণ্ট। চিন্টু ব্লগ, তেওঁ আমাৰ ভিডিঅ' চাই এক্সিছ বেংকত চাকৰি পাই হ'ল। ওৱান উইক আগত যোনটো ভিডিঅ' দিছিলোঁ এক্সিছ বেংকৰ, তাত বহুতে চাকৰি পাইছে, মই ইনফৰ্মেশ্যনটো পাইছোঁ। আমাৰ চেনেলৰে বহুতে হয়, চ' এনেকুৱা বহুতে চাকৰি পাই থাকে। আৰু এক্সিছ বেংকৰ আৰু এটা ভেকেঞ্চি আপোনালোকৰ আহিছে, মই আজি টেলিগ্ৰাম গ্ৰুপত দি দিম গোটেই ডিটেইলছ। যোনে যোনে টেলিগ্ৰাম গ্ৰুপটো জইন হোৱা নাই হ'ব পাৰে, তাতে ডিটেইলছখিনি পাই যাব। আৰু এক্সিছ বেংকৰ ফ্ৰেছাৰ্ছৰ চাকৰি হ'ব এইটো এটা, চ' যোনজন ইণ্টাৰেষ্টেড হয় টেলিগ্ৰাম গ্ৰুপটো জইন কৰিলে হ'ল, তাতে ইনফৰ্মেশ্যনখিনি পাই যাব। আৰু ইণ্টাৰভিউ কাৰণে গ'লে হ'ল, ইণ্টাৰভিউ যদি ভাল হয় চাকৰিটো পাই যাব। আৰু স্মল ফাইনেন্স বেংকৰ ভেকেঞ্চি আজি আছে, ভিডিঅ'টো ভালকৈ চাওক আৰু ভিডিঅ'টো এটা লাইক কৰি দিব। আৰু কিবা যদি চাকৰি পাইছে কোনোবাই, যিকোনো কোম্পানী বা শ্বৰ্ট লিষ্টেড হৈছে, এটা কমেণ্ট কৰি মোক জনাব, সেইটো আমি নেক্সট ভিডিঅ'ত পঢ়ি দিম, যাতে বেলেগ কেণ্ডিডেটবিলাকো মটিভেট হয় আৰু ভাল ভাল চাকৰিবোৰ এপ্লাই কৰে। এইটো কমেণ্ট এটা কৰি দিব যোনে চাকৰি পাইছে। প্ৰথম ভেকেঞ্চি আপোনালোকৰ আহিছে হায়াৰিং এজেঞ্চি মেনেজাৰ ইন চলা MS জেনেৰেল ইঞ্চুৰেঞ্চ, আপোনালোকৰ মটৰৰ পৰা আহিছে। লোকেশ্যন কেইটা মই কৈ দিছোঁ, দৰং, আসাম, আগৰতলা, ত্ৰিপুৰা, ডিব্ৰুগড় আৰু আসামৰ কাৰণে আহিছে। মিনিমাম অভিজ্ঞতা লাগিব 1 to 8 years, কোৱালিফিকেশ্যন বা অৰ্হতা গ্ৰেজুৱেশ্যন ইন এনি ষ্ট্ৰীম, ফুল টাইম ভেকেঞ্চি। এইটো এটা জব প্ৰফাইলখিনি পঢ়িব পাৰে, এইখিনি ইণ্টাৰভিউত সুধিব পাৰে। হেণ্ডলিং কৰিব লাগিব মটৰ ৰিটেইল প্ৰডাক্ট, মেইনটেইনিং ৰিলেশ্যন উইথ মটৰ এজেণ্ট আৰু লিডাৰ, পঢ়ি ল'ব ডিটেইলছখিনি। পঢ়ি লৈ যদি এলিজিবল হয়, এইটো ইমেইলত নিজৰ ৰিজিউমখন পঠাব পাৰে 11 আগষ্টৰ ভিতৰত। সেইমতে পিছলৈ যদি ইণ্টাৰভিউৰ কাৰণে মাতে যাব লাগিব। ভেকেঞ্চি স্মল ফাইনেন্স বেংক ESF আৰু প্ৰজেক্ট কোঅৰ্ডিনেটৰ ভেকেঞ্চি আসামৰ কাৰণে, এজ লিমিট 20 to 33 years, আৰু কোৱালিফিকেশ্যন আপোনালোকৰ ইণ্টাৰমিডিয়েট 10+2, ফ্ৰেছাৰ্ছ হওক এক্সপিৰিয়েঞ্চ হওক চবেই এইটো চাকৰি আবেদন কৰিব পাৰিব। অল পষ্ট আৰ ফিল্ড চেল অৰিয়েণ্টেড, কেণ্ডিডেটজনৰ নিজৰ এটা স্মাৰ্টফোন, ড্ৰাইভিং লাইচেঞ্চ আৰু টু হুইলাৰ এখন হ'ব লাগিব। ইণ্টাৰভিউ আসামত হ'ব দিছপুৰত, আৰু 10 আগষ্টত হ'ব, মানে কালি ইণ্টাৰভিউ আছে আপোনালোকৰ 9:00 to 2:00। এইটো এড্ৰেছ দিয়া আছে ESF স্মল ফাইনেন্স বেংক, বিনীতা ডেকা কমপ্লেক্স, ছেকেণ্ড ফ্ল'ৰ, হেঙৰাবাৰী ৰোড, GMC ৱাৰ্ড নাম্বাৰ 44, গুৱাহাটী। এইবোৰ ডকুমেণ্ট লৈ যাব লাগিব ইণ্টাৰভিউত। গ্ৰেজুৱেশ্যন ডিগ্ৰী চাৰ্টিফিকেট অৰ প্ৰভিঞ্চিয়েলাইজ চাৰ্টিফিকেট, পাছিং চাৰ্টিফিকেট অফ মেট্ৰিকুলেশ্যন আৰু ইণ্টাৰমিডিয়েট উইথ মাৰ্কছি, ইণ্টাৰমিডিয়েট মানে HS বা ক্লাছ 12 হয়। ফটোকপি অফ ড্ৰাইভিং লাইচেঞ্চ, আধাৰ কাৰ্ড, পেন কাৰ্ড আৰু ৰিচেণ্ট পাছপৰ্ট 2 কপি লৈ যাব লাগিব। আৰু কোনো ফিজ দিব নালাগে, যাক যাক অৰিজিনেল কপিখন লাগে ক্লিক হেৰ ক্লিক কৰি চাই ল'ব পাৰে। আৰু অৰিজিনেল কপিখন চালে এটা বেনিফিট পাব, তাতে ফোন নাম্বাৰটো পাই যাব, ফোন কৰি ডিটেইলছ সুধিব পাৰে। ইমেইল আইডি দি আছে, যোগাযোগ কৰি ইণ্টাৰভিউ কাৰণে কালি গ'লে হ'ল। ভেকেঞ্চি আপোনালোকৰ আহিছে গুৰু নানক ইণ্টাৰনেশ্যনেল হাই স্কুল, ডক্টৰ BK কাকতি ৰোড, গুৱাহাটীৰ পৰা ভেকেঞ্চি। ৱাক ইন ইণ্টাৰভিউ আছে শনিবাৰে 12 আগষ্টত 1:00 বজাৰ পৰা। টিচাৰৰ ভেকেঞ্চি টু টিচ মেথামেটিক্স, কম্পিউটাৰ চায়েন্স আৰু হিন্দী ইন ক্লাছ 8, 9 আৰু 10, বেচেলৰ ডিগ্ৰী ইন দ্য ৰেচপেক্টিভ ছাবজেক্ট। ফ্ৰেছাৰ্ছ অলছ' এলিজিবল ফৰ এপ্লাই, চ' আপোনাৰ যদি ইণ্টাৰেষ্টেড হয় এপ্লাই কৰিব পাৰে। আৰু ইণ্টাৰভিউ আপোনালোকৰ 12 তাৰিখে আছে আগষ্টত, যাব পাৰে। নেক্সট ভেকেঞ্চি গ্ল'বেল একাডেমি পাণবজাৰ গুৱাহাটীৰ পৰা আহিছে, কম্পিউটাৰ ফেকাল্টি উইথ নলেজ অফ MS অফিচ, TTP, টেলি, C++, VB, জাভা আৰু HTML, কণ্টেক্ট নাম্বাৰ দি আছে, যোগাযোগ কৰিব পাৰে। নেক্সট ভেকেঞ্চি নৰ্থ ইষ্ট পাব্লিক স্কুল নৰকাখুৰ কাহিলীৰ পৰা, গুৱাহাটীৰ পৰা ভেকেঞ্চি। টিচাৰৰ ভেকেঞ্চি ছায়েন্স টিচাৰ, BSc, PCM গ্ৰুপ, MSc মেজৰ ইন ফিজিক্স অৰ কেমেষ্ট্ৰি, BE, BTech,
also can apply aru apnokor english background hobo laibo bed hobo laibo photograph kon apnokor passport hobo laibo heibur gotikini di cv aru passport photograph kon 10 august birot etu email pathabo pare heimot bisol jodi interview kane mate junua hobo contact number di ase vacancy icon commerce college rajgor pra aise walk in interview ase 14 august 11ta bajar pra assistant professor karone vacancy pol science duta vacancy eto karone neat ba slate pass kora hobo laibo interested jodi hoy 14 August job vacancy for the post of at Donbox High School Kokrajhar English medium hoy aro etor karone apnokor PGD chemistry karone aise MSc in chemistry with BEd aro 16 August bhitor apnokor experience certificate biodata aro self attest copy of all testimonial পঠাব পারে হেমতে বিষয়ে যদি ইন্টারভিউ কানে মাতে যাব পারে কন্টাক্ট নাম্বার দি আছে ভ্যাকেন্সি আপনকৰ আই আছে রিকয়ার্ড এক্সপেরিয়েন্স সেল এক্সিকিউটিভ ফর অটোমোবাইল স্পিয়ার পার্ট ফর এম রেপিউটেড ডিস্ট্রিবিউটর হাউড ইন গুৱাহাটী 3 বছৰ অভিজ্ঞতা লাগিব ইন হেভি কমার্শিয়াল ভেহিকল স্পিয়ার পার্ট ডিস্ট্রিবিউশন ওয়াটস নাম্বার দি আছে 11 আগস্টৰ ভিতৰত আবেদন কৰিব পাৰে ভ্যাকেন্সি আর্মি পাবলিক স্কুল তেজপুৰৰ পৰা আহিছে এলএছডি কাৰণে ইন্টারভিউ Paramedics Council or TGD English Karne vacancy, PGD Karne Duta vacancy, email ID DS, Kotakin details, website of Paisab, Golehol or Salehol. Navigancy of Nogar Wisdom Senior Secondary School Test Pro Prize, PGD in Physics, Economics, English Karne vacancy, contact number, email ID, Kotakin details, DS, applicable by 11 August of Peter. Navigancy Master Reasoning Faculty for government job coaching center 14,000 to 20,000 salary papa contact number email DDS apply for you. Navigancy accountant or kind of vacancy, Tinivara's Palbusrat of Wicota Lab, Hatting of Gohati Price 15,000 to 20,000 salary papa, both male female apply for you. Two wheeler is must. Civicon 18 million of Potapa, those August of period, Hemot visually the interview and matters available. Navigancy Jungle City Resort. Kaziunga price, water of vacancy 12 pass solehol, or English Hindi Zanibo label, no to honor at the salary of Paramount, or Dubu set of Vicota label. Front office manager of Kane, graduation with experience, fluent of all English speaking required, $15,000 salary of Dosazer opera, interested to the hoy, apply for your support of vacancy, Palbus Azar of Vicota, Watson Abar DSA, email DDS, photograph on CV by resume with a pot over. 31st August ভিতৰত নেভিগেন্সি আপোনাকৰ আহিছে জয়েন ফেন্সাৰ অফ ITC আৰু SRD গ্ৰুপৰ কাৰণে ভিগেন্সি নেম অফ দা এস্টাবলিছমেন্ট নৰ্থ ইষ্ট নিউট্ৰিয়েন্ট প্ৰাইভেট লিমিটেড আৰু PSC আপোনাকৰ কেমিষ্ট্ৰি অৰ ফুড টেকনোলজি ৰিকোয়ার্ড কোৱালিফিকেশ্যন কেমিষ্ট্ৰি কাৰণে ভিগেন্সি কেমিষ্ট আৰু প্ৰফেশনেল উইথ নলেজ ইন কোৱালিটি টেষ্টিং 2 বছৰ অভিজ্ঞতা লাগিব কেন্ডিডেট ফ্ৰম ফুড আৰু food sector must be native of Assam mane food sector log jorita or ahomor hobo laibo interested jodi hoy sailo apply koribo par email id duta di ase 11 august bhitor hei mote bisol je interview kana mate jabo laibo so friend ajile mane je video safal video ta like kori dibo apnokor friend hoye bondhu bano video ta share kori ekdon na paribo jate hiota ta help hoye ajile mane agole video sai rebo channel ta subscribe kori dibo ekdon na paribo